নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আৰু বৰ্তমান সময়ত এটা ব্ৰেকিং নিউজ ওলাই আহিছে, এটা ডাঙৰ নিউজ ওলাই আহিছে বুলি ক'ব লাগিব। BCCIৰ গোপন সূত্ৰৰ পৰা ওলাই আহিছে এই খবৰটো যে T20 বিশ্বকাপৰ পাছত বগা বলৰ অধিনায়কত্ব এৰিব পাৰে বিৰাট কোহলিয়ে। হয়, আপোনালোকে ঠিকেই শুনিছে, BCCIৰ গোপন সূত্ৰই কৈছে যে অহা T20 বিশ্বকাপৰ পাছত বগা বলৰ অধিনায়কত্ব এৰিব পাৰে বিৰাট কোহলিয়ে। নিজৰ বেটিঙত বেছিকৈ মনোনিৱেশ কৰিবলৈ এই সিদ্ধান্ত লৈছে বুলি BCCIৰ সূত্ৰই জনায়। ৰোহিত শৰ্মালৈ যাব পাৰে বগা বলৰ অধিনায়কত্ব। ছ' এদিনীয়া আৰু T20 অধিনায়কত্ব কৰিব পাৰে ৰোহিত শৰ্মাই যদিহে বিৰাট কোহলি গুচি যায় অধিনায়কত্বৰ পৰা। অৱশ্যে টেষ্টৰ অধিনায়ক হৈ থাকিব বিৰাট কোহলি, টেষ্ট ছিৰিজবিলাকত অধিনায়কত্ব কৰি থাকিব, কিন্তু বগা বল অৰ্থাৎ এদিনীয়া আৰু T20ৰ পৰাহে আঁতৰিব যদিহে পাছলৈ সঁচাকৈ আঁতৰে। ছ' আপোনালোকে যদি চাই, তিনিওটা ফৰ্মেটৰে কেপ্টেইন হৈ থকাটো ইমান সহজ কথা নহয়, বহুত চাপ পৰে। আগতেও আমি দেখিছিলোঁ যে মহেন্দ্ৰ সিং ধোনীয়ে পোনপ্ৰথমে টেষ্টৰ পৰা অৱসৰে ঘোষণা কৰি দিছিলে, আৰু ধোনীয়ে T20 আৰু এদিনীয়াত মনোনিৱেশ কৰিছিলে টেষ্ট মেচ এৰি। ঠিক সেইদৰে বিৰাট কোহলিয়েও টেষ্ট মেচৰ অধিনায়কত্বত বেছি মনোনিৱেশ কৰিব বিচাৰিছে, যিহেতু তেওঁ বেটিং ফৰ্মো ভাল হৈ থকা নাই। হয়তো অধিনায়কত্বৰ বাবেই তেওঁ এইবিলাকত বেছি ফ'কাছ কৰিব পৰা নাই, সেইবাবে তেওঁ বোজা অলপ কম কৰিব বিচাৰিছে, হয়তো সেইবাবেই তেওঁ অধিনায়কত্ব এৰাৰ কথা বৰ্তমান সময়ত ওলাই আহিছে BCCIৰ গোপন সূত্ৰৰ পৰা। ছ' বিৰাট কোহলিয়ে অধিনায়ক হৈ থাকেনে হোৱাইট বলৰ ক্ষেত্ৰত ৰোহিত শৰ্মাই হয় নে বেলেগ কোনোবাই হয়, সেয়া আমি পাছত গম পাম। T20 বিশ্বকাপৰ পাছতহে হয়তো এইটো কথা সকলোৱে গম পাব। এতিয়া কেৱল মাত্ৰ খবৰহে ওলাই আহিছে, সঠিককৈ ওলাই অহা নাই খবৰটো, অৰ্থাৎ অফিচিয়েল এনাউন্সমেণ্ট হোৱা নাই এই ক্ষেত্ৰত। গতিকে আমি T20 বিশ্বকাপৰ পাছত এই কথাটো গম পাম। এইটো চেনেলতে আপোনালোকে চাব পাৰে ভাৰতৰ T20 বিশ্বকাপ টীমৰ বিশ্লেষণ, ৱেষ্ট ইণ্ডিজৰ T20 বিশ্বকাপ টীমৰ বিশ্লেষণ, ছাউথ আফ্ৰিকাৰ T20 বিশ্বকাপ টীমৰ বিশ্লেষণ, ডুপ্লেছিছ, তাহিৰ, মৰিছ কিয় নাই, বিশ্বকাপত ভাৰতীয় টীমত ধোনীৰ কাম কি হ'ব, আৰু 2007 চনৰ বিশ্ব বিজয়ৰ সম্পূৰ্ণ কাহিনী। ভিডিঅ'টো ভাল পালে যদি এটা এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ইয়াৰ পাছত আৰু ভিডিঅ' আহি থাকিব।